সমষ্টিবাদী অৰ্থবিজ্ঞান বা মেক্ৰ' ইকনমিক্সত আমি জাতীয় আয় বা নেশ্যনেল ইনকাম পঢ়াৰ পিছত আমি পঢ়িব লাগে আয় আৰু নিয়োগ নিৰ্ধাৰণ অৰ্থাৎ ডিটাৰমিনেশ্যন অফ ইনকাম এণ্ড এমপ্লয়মেণ্ট। ইয়াৰে ভিতৰত আমি কনজামচন ফাংচন বা উপভোগ ফলন পঢ়িব পাওঁ। আৰু এই টপিকৰ আণ্ডাৰত দুটা মেক্ৰ' ইকনমিক ভেৰিয়েবল বা চলক হৈছে গড় উপভোগ প্ৰৱণতা বা এভাৰেজ প্ৰপেনচিটি টু কনজিউম, যাক চৰ্টলি আমি এপিচি বুলি কওঁ, আৰু এমপিচি প্ৰান্তিক উপভোগ প্ৰৱণতা বা মাৰ্জিনেল প্ৰপেনচিটি টু কনজিউম, এই দুটা পঢ়িব পাওঁ। এইটো ভিডিঅ'ত আমি এপিচি আৰু এমপিচিৰ কনচেপ্ট আলোচনা কৰিম। আশা কৰিছো সকলো ভালে আছে। আহা ভিডিঅ'টো ষ্টাৰ্ট কৰো। প্ৰথমতে আমি এপিচি বা গড় উপভোগ প্ৰৱণতা শিকিলো। এটা উদাহৰণ লৈছো। ধৰি লোৱা তোমাৰ হাতত 100 টকা এটা আহিলে তুমি কিমান খৰচ কৰা তাৰ পৰা? 80 টকা। অৰ্থাৎ তুমি তোমাৰ হাতত আহা ইনকামৰ পৰা তুমি কিমান পাৰ্চেণ্ট খৰচ কৰিলা? 80% বা 0.8। ঠিক তেনেকে কান্ট্ৰিখনৰ কথা ভাবা। কান্ট্ৰিৰ মানুহৰ হাতত যদি এটা বছৰত 100 কোটি টকা ইনকাম আহে, তাৰ ভিতৰত কান্ট্ৰিখনে কিমান খৰচ কৰিব? সাপোজ 80 crores। অৰ্থাৎ কান্ট্ৰিখনে জাতীয় আয়ৰ 80% খৰচ কৰিলে। 80% বা 0.8, ইয়াক কোৱা হ'ব এপিচি বা গড় উপভোগ প্ৰৱণতা বা এভাৰেজ প্ৰপেনচিটি টু কনজিউম। অৰ্থাৎ এই 0.8 কি বুজাব? যে কান্ট্ৰিখনৰ হাতত যদি এটা বছৰত জাতীয় আয় 1 টকা হয়, তেনেহলে কান্ট্ৰিখনৰ মানুহে গড়ে বা অন এভাৰেজ 80 পইচা খৰচ কৰিব। আৰু এটা আমি উদাহৰণ লৈছো। ধৰি লোৱা তোমাৰ ফেমিলিৰ ইয়াৰলি ইনকাম 3 লাখ টকা আৰু তোমাৰ ফেমিলিয়ে বছৰত 2,70,000 টকা খৰচ কৰে। এতিয়া আমি এইটো যদি ডিভাইড কৰো কিমান পাম? 0.90 বা 90%। ইয়াৰ অৰ্থ কি? ইয়াৰ অৰ্থ হৈছে যে প্ৰতি 100 টকা ইনকাম হলে তোমাৰ ফেমিলিয়ে গড়ে 90% খৰচ কৰে, বা তোমাৰ ফেমিলিয়ে প্ৰতি 1 টকা আয়ৰ বিপৰীতে 90 পইচা খৰচ কৰে। এতিয়া এই ঘটনাটো নিজৰ কান্ট্ৰিৰ সৈতে ভাবিছোৱা। যদি কান্ট্ৰিৰ এবছৰৰ ইনকাম 3 লাখ কোটি আৰু কান্ট্ৰিত খৰচ হৈছে 2,70,000 কোটি টকা, তেনেহলে কান্ট্ৰিৰ এপিচি বা গড় উপভোগ প্ৰৱণতা 0.90 হ'ব। অৰ্থাৎ ই বুজাব যে কান্ট্ৰিখনৰ প্ৰতি 1 টকা আয়ৰ পৰা গড়ে বা অন এভাৰেজ 90 পইচা খৰচ হয়। এতিয়া আমি এপিচি বা গড় উপভোগ প্ৰৱণতাৰ ফৰ্মুলাটো কেনেকে লিখিব পাৰো? এই 3 লাখ হৈছে জাতীয় আয়। জাতীয় আয়ক আমি দিনত কৰো কেপিটেল লেটাৰ Y, আৰু এয়া হৈছে উপভোগ ব্যয়, যাক আমি দিনত কৰো কেপিটেল লেটাৰ C। অৰ্থাৎ এপিচিৰ ফৰ্মুলাটো হৈছে C ডিভাইডেড বাই Y, য'ত C মানে কনজামচন এক্সপেণ্ডিচাৰ বা উপভোগ ব্যয়, আৰু Y হৈছে নেশ্যনেল ইনকাম বা জাতীয় আয়। এতিয়া আমি এপিচি বা গড় উপভোগ প্ৰৱণতাৰ অৰ্থ বা মিনিংটো আমি কেনেকে লিখিম? মিনিংটো এই ফৰ্মুলাটোৰ পৰা আমি ডিৰাইভ কৰিব পাৰো। সাপোজ দুটা নাম্বাৰৰ অনুপাত A:B, ইয়াক আমি কেনেদৰে লিখিব পাৰো? A ডিভাইডেড বাই B। ইয়াক আমি কওঁতে এনেকে ক'ব লাগিব, দ্য ৰেচিঅ' অফ A to B, বা A আৰু Bৰ অনুপাত। গতিকে আমি এপিচিৰ অৰ্থটো এনেকে ক'ব পাৰো যে দ্য ৰেচিঅ' অফ কনজামচন এক্সপেণ্ডিচাৰ টু নেশ্যনেল ইনকাম, বা দেশৰ উপভোগ ব্যয় আৰু জাতীয় আয়ৰ অনুপাতে হৈছে গড় উপভোগ প্ৰৱণতা। অৰ্থাৎ আমি এনেদৰে লিখি লওঁ, এপিচি ইজ দ্য ৰেচিঅ' অফ কনজামচন এক্সপেণ্ডিচাৰ টু নেশ্যনেল ইনকাম। উপভোগ ব্যয় আৰু জাতীয় আয়ৰ অনুপাতেই হৈছে গড় উপভোগ প্ৰৱণতা। আমি এপিচি কি বুজি পালো। অৰ্থাৎ এপিচিয়ে দেশৰ উপভোগ ব্যয় আৰু জাতীয় আয়ৰ অনুপাতক সূচায়। সাপোজ যদি এখন দেশৰ এপিচি 0.62 হয়, কি বুজাব? 0.62 বুজাব যে দেশখনৰ বা কান্ট্ৰিখনৰ 1 টকা ইনকাম হলে
অন এভাৰেজ 62 পইচা কাণ্ট্ৰিখনত ব্যয় হয় আৰু যদি এপিচি ওলায় 0.98 ই কি বুজাব যে কাণ্ট্ৰিখনৰ 1 টকা ইনকামৰ বিপৰীতে অন এভাৰেজ 98 পইচা খৰচ হয়। এতিয়া আমি আলোচনা কৰিম প্ৰান্তিক উপভোগ প্ৰৱণতা বা মাৰ্জিনেল প্ৰপেনচিটি টু কনজিউম। ইয়াৰ কনচেপ্টটো এটা উদাহৰণৰ সহায়তে আৰম্ভ কৰোঁ। ধৰি লোৱা তুমি কলেজ বা স্কুল গ'লে ডেইলি তোমাক 20 টকা দিয়ে আৰু তাৰ পৰা তুমি 10 টকা খৰচ কৰা। অৰ্থাৎ তোমাৰ ইনকামৰ 50% তুমি খৰচ কৰা। এই 50% বা 0.5 তাক ক'ব এপিচি। কিন্তু সাপোজ কোনোবা এদিন তোমাক 100 টকা এটা এক্সট্ৰা দিলে, মানে সেইদিনা তোমাক 120 টকা এটা দিলে আৰু তুমি তাৰ পৰা 100 টকা খৰচ কৰিলা। এতিয়া চোৱা, তোমাক সেইদিনা এক্সট্ৰা কিমান দিছে? এক্সট্ৰা দিছে 100 আৰু এই 100 এক্সট্ৰা দিয়া বাবে তাৰ পৰা তুমি এক্সট্ৰা কিমান খৰচ কৰিলা? 90। অৰ্থাৎ নৰ্মেলি তোমাৰ 10 টকা খৰচ হয়, কিন্তু সেইদিনা তোমাৰ খৰচ হ'ল 100 টকা, মানে 90 টকা খৰচ বাঢ়িল। আমি ডিভাইড কৰিলে কিমান পাম? 0.90 বা 90%। ইয়াৰ অৰ্থ কি যে তোমাৰ হাতত যদি এক্সট্ৰা ইনকাম আহে তেনেহলে তুমি সেই এক্সট্ৰা ইনকামৰ পৰা 90% খৰচ কৰা, বা তোমাৰ হাতত যদি এডিশনেল 1 টকা এটা ইনকাম আহে তেনেহলে তোমাৰ এডিশনেল খৰচ 90 পইচা বাঢ়িব। ইয়াক কোৱা হ'ব এমপিচি বা প্ৰান্তিক উপভোগ প্ৰৱণতা। ইয়াৰ ফৰ্মুলাটো আমি এনেদৰে ডিৰাইভ কৰিব পাৰো। এই 100টো হৈছে ইনকাম কিমান চেঞ্জ হৈছে, যাক দিনত কৰা হ'ব ডেল্টা ৱাই, আৰু এই 90 হৈছে চেঞ্জ ইন কনজাম্পচন এক্সপেণ্ডিচাৰ বা উপভোগ ব্যয়ৰ পৰিৱৰ্তন, যাক দিনত কৰা হ'ব ডেল্টা চি। অৰ্থাৎ এমপিচিৰ ফৰ্মুলা ডেল্টা চি ডিভাইডেড বাই ডেল্টা ৱাই। এতিয়া এমপিচিৰ মিনিংটো আমি কেনেদৰে লিখিম যে এমপিচি হৈছে উপভোগৰ পৰিৱৰ্তন আৰু জাতীয় আয়ৰ পৰিৱৰ্তনৰ অনুপাত। অৰ্থাৎ এমপিচি ইজ দ্য ৰেচিঅ' অফ চেঞ্জ ইন কনজাম্পচন এক্সপেণ্ডিচাৰ টু চেঞ্জ ইন নেশ্যনেল ইনকাম। ইয়াতে লিখি দিছো, এমপিচি ইজ দ্য ৰেচিঅ' অফ চেঞ্জ ইন কনজাম্পচন এক্সপেণ্ডিচাৰ টু চেঞ্জ ইন নেশ্যনেল ইনকাম। অসমীয়াত হ'ব উপভোগ ব্যয়ৰ পৰিৱৰ্তন আৰু জাতীয় আয়ৰ পৰিৱৰ্তনৰ অনুপাতেই হৈছে প্ৰান্তিক উপভোগ প্ৰৱণতা। অৰ্থাৎ আমি যে এই এমপিচি 90% বা 0.9 পালো, এইটো অকল তোমাৰ ক্ষেত্ৰত কৈছো। ইয়াক গোটেই কাণ্ট্ৰিখনৰ ফালৰ পৰা চাব লাগিব। এতিয়া কোনোবা কাণ্ট্ৰি এখনৰ যদি এমপিচি ওলাই 0.68, ইয়াৰ অৰ্থ কি যে কাণ্ট্ৰিখনত এটা বছৰত যিমান এডিশনেল ইনকাম জেনেৰেট হয় তাৰ পৰা মানুহবিলাকে 68% খৰচ কৰে, বাকী 32% সেভ কৰে। আকৌ কোনোবা কাণ্ট্ৰিৰ যদি এমপিচি 0.95, তাৰ অৰ্থ যে কাণ্ট্ৰিখনৰ প্ৰতি 1 টকা এডিশনেল ইনকামৰ পৰা এডিশনেল 95 পইচা খৰচ কৰে বা 95% খৰচ হয়। এতিয়া আমি এপিচি আৰু এমপিচিৰ বৈশিষ্ট্য পাৰ্থক্যসমূহ চাওঁ। এপিচিৰ অৰ্থ হৈছে কাণ্ট্ৰিখনে অন এভাৰেজ নেশ্যনেল ইনকামৰ পৰা কিমান পাৰ্চেণ্ট বা প্ৰপৰচন খৰচ কৰে। আনহাতে এমপিচি হৈছে কাণ্ট্ৰি এখনৰ এডিশনেল ইনকামৰ পৰা এডিশনেল কিমান প্ৰপৰচন খৰচ কৰে। এগেইন এপিচি শূন্য কেতিয়াও হ'ব নোৱাৰে, কিন্তু এমপিচি শূন্য হ'ব পাৰে। এপিচি 0 কেতিয়া হ'ব? সাপোজ নেশ্যনেল ইনকাম 100 crores, এপিচি 0 কেতিয়া হ'ব? যেতিয়া মানুহৰ কনজাম্পচন এক্সপেণ্ডিচাৰ বা উপভোগ ব্যয় 0 হ'ব, তেতিয়াহে এপিচি 0 হ'ব। এতিয়া মানুহৰ উপভোগ ব্যয় বা কনজাম্পচন এক্সপেণ্ডিচাৰ 0 কেতিয়াও হ'ব নোৱাৰে, কাৰণ এই উপভোগৰ পৰিমাণ বা চিৰ ভেলু কেনেকে উলিয়াই? চি ইকুৱেলছ চি বাৰ প্লাছ বি ৱাই। এই চিটো হৈছে উপভোগ ব্যয়, এই চি বাৰ হৈছে স্বতন্ত্ৰ উপভোগ বা অটনমাছ কনজাম্পচন, এই বিটো হৈছে এমপিচি আৰু ই হৈছে নেশ্যনেল ইনকাম। যদি মানুহৰ ইনকাম 0 হয় তথাপিতো এই স্বতন্ত্ৰ উপভোগ বা অটনমাছ কনজাম্পচন থাকিবই। যেনেকে কোনোবা এটা ভাড়াত থকা ফেমিলি 1 মাহ ইনকাম নাই, তথাপিতো খোৱা লোৱাৰ খৰচ আছে, ভাড়া দিব লাগিব, তো সেইবিলাকে হৈছে
অটোনমাস কনজাম্পশন বা স্বতন্ত্ৰ উপভোগ গতিকে এপিসি 0 নহয় কাৰণ চিৰ ভ্যালু কেতিয়াও 0 হ'ব নোৱাৰে কিন্তু এমপিসি 0 হ'ব পাৰে কেতিয়া এমপিসি 0 হ'ব সাপোজ তোমাৰ হাতত আজি 100 টকা আহিল এক্সট্ৰা আৰু এই 100 টকাৰ পৰা তুমি 1 টকাও খৰচ কৰা নাই হ'ব পাৰে মানে এডিশনাল ইনকাম যিমান আহিল গোটেইখিনি তুমি সেভ কৰিলা তেতিয়া এমপিসিৰ ভ্যালু 0 হ'ব গতিকে এমপিসিৰ ভ্যালু 0 হ'ব পাৰে এগেইন এপিসি 1 হ'ব পাৰে এপিসি কেতিয়া 1 হ'ব যেতিয়া ন্যাশনাল ইনকাম আৰু কনজাম্পশন এক্সপেন্ডিচাৰ দুয়োটাই সমান হ'ব সাপোজ ন্যাশনাল ইনকাম 1 লাখ ক্ৰোৰ আৰু কান্ট্ৰিখনত খৰচ হ'ল 1 লাখ ক্ৰোৰ তেতিয়া এপিসিৰ ভ্যালু কিমান আহিব 1 গতিকে এপিসি 1 হ'ব পাৰে এতিয়া এমপিসি 1 হ'ব পাৰে নে নোৱাৰে এমপিসি 1 হ'ব পাৰে ফৰ এক্সাম্পল এখন কান্ট্ৰিত এডিশনাল ইনকাম 100 ক্ৰোৰ জেনাৰেট হ'ল আৰু কান্ট্ৰিখনত এই এডিশনাল ইনকাম যিমান জেনাৰেট হৈছিল গোটেইখিনিয়ে খৰচ হ'ল এতিয়া 100 ক্ৰোৰ ডিভাইডেড বাই 100 ক্ৰোৰ কিমান হ'ব 1 গতিকে এমপিসিও 1 হ'ব পাৰে আকৌ এপিসিৰ ভ্যালু বা এপিসিৰ মান 0তকৈ কম হ'ব পাৰে নে নোৱাৰে এপিসিৰ মান 0তকৈ কম হ'ব কিয় নোৱাৰে কাৰণ এই যিটো কনজাম্পশন এক্সপেন্ডিচাৰ বা উপভোগ ব্যয় আছে ই কেতিয়াবা মাইনাসত হ'ব নেকি নহয় গতিকে এপিসিৰ ভ্যালু 0তকৈ কম হ'ব নোৱাৰে আকৌ এমপিসি এমপিসি 0তকৈ কম হ'ব পাৰে নে নোৱাৰে এমপিসিও 0তকৈ কম হ'ব নোৱাৰে কাৰণ ই 0তকৈ কম হ'ব বাবে ডেল্টা চিৰ ভ্যালু নিগেটিভত হ'ব লাগিব যিটো ইম্পসিবল এতিয়া চোৱা এপিসিৰ ভ্যালু 1তকৈ বেছি হ'ব পাৰে নে নোৱাৰে এপিসিৰ ভ্যালু 1তকৈ বেছি হ'ব পাৰে কাৰণ কোনোবা এটা ইয়াৰত সাপোজ ন্যাশনাল ইনকাম 100 ক্ৰোৰ কিন্তু কান্ট্ৰিখনত more than 100 ক্ৰোৰ খৰচ হ'ব পাৰে তেতিয়া এপিসিৰ মান কিমান আহিব 1.2 অৰ্থাৎ ইনকামতকৈ উপভোগ ব্যয় বেছি হ'ব পাৰে আৰু তেতিয়াই এপিসিৰ মান 1তকৈ বেছি হ'ব কিন্তু এমপিসিৰ ক্ষেত্ৰত চাওক এমপিসি 1তকৈ বেছি হ'ব পাৰে নে নোৱাৰে এতিয়া সাপোজ তোমাৰ হাতত এক্সট্ৰা আহিল 100 rupees এই এক্সট্ৰা খিনিৰ পৰা তুমি হাইয়েস্ট কিমান খৰচ কৰিব পাৰিবা 100 অৰ্থাৎ তোমাৰ হাতত যিখিনি এক্সট্ৰা ইনকাম আহিল তাতকৈ বেছি তুমি এক্সট্ৰা খৰচ কৰিব নোৱাৰা গতিকে এমপিসিৰ হাইয়েস্ট ভ্যালু হৈছে 1 অৰ্থাৎ এমপিসি 1তকৈ বেছি হ'ব নোৱাৰে গতিকে আমি এইখিনিৰ পৰা এনেকে ক'ব পাৰো যে এমপিসিৰ ভ্যালু 0তকৈ বেছি বা সমান হ'ব পাৰে কিন্তু 1তকৈ সদায় কম বা 1ৰ সমান হ'ব পাৰে বা আল্টিমেটলি এনেকে ক'ব পাৰো যে এমপিসিৰ ভ্যালু 0 আৰু 1ৰ মাজতে থাকে কিন্তু এপিসিৰ ভ্যালু 1তকৈ অধিক হ'ব পাৰে 1তকৈ কমো হ'ব পাৰে কিন্তু এপিসি কেতিয়াও 0 নহয় বা 0তকৈ কম নহয় যদি ভিডিওটো ইনফৰমেটিভ লাগিছে তেনেহলে ভিডিওটো লাইক কৰিব নাপাহৰিবা আৰু ফ্ৰেণ্ডৰ লগত শ্বেয়াৰ কৰিবা আৰু যদি এপিসি আৰু এমপিসি ৰিলেটেড অংক বা নিউমাৰিকেলৰ ওপৰত ভিডিও বিচাৰা তেনেহলে কমেন্ট কৰি জনাবা থ্যাংক ইউ